প্রথমে এই দৃশ্যলৈ মন কৰক কীৰ্তনৰ নামত এয়া কি হৰিনাম সংকীৰ্তন আমাৰ ৰাজ্যৰ এটা অতি জনপ্ৰিয় ও আধ্যাত্মিক অনুষ্ঠান ঈশ্বৰৰ নাম আৰু গীত গোৱাৰ উদ্দেশ্যে গাঁও চহৰৰ প্ৰতিটো কোণতেই এই কীৰ্তন অনুষ্ঠিত কৰা হয় হাজাৰ হাজাৰ ভক্তৰ উপস্থিতিত এনে অনুষ্ঠানবোৰ অনুষ্ঠিত হয় কীৰ্তন গীত ভজনৰ লগতে অনুষ্ঠানবোৰ বিভিন্ন ভক্তিমূলক উপায়েৰে পৰিৱেশন কৰা হয় অৱশ্যে আজিৰ পৰিৱৰ্তনৰ যুগত সকলোবোৰ যেন কেৱল মনোৰঞ্জনৰ বাবেহে হৈছে ধৰ্মীয় অনুষ্ঠানবোৰতো এইটো ক্ৰমান্বয়ে স্পষ্ট হৈ আহিছে বলিউডৰ গান হওক বা নৃত্যৰ ছন্দই হওক এই সকলোবোৰৰ প্ৰত্যক্ষ প্ৰভাৱ হৰিনাম সংকীৰ্তনতো দেখা পোৱা গৈছে শেহতীয়াকৈ দক্ষিণ তাৰকা আল্লু অৰ্জুন অভিনীত ছবি পুষ্পাৰ জনপ্ৰিয় গান শিৱালীৰ সুৰ অনুসৰণ কৰি কৃষ্ণৰ নামৰ এটা ভিডিঅ' ইণ্টাৰনেটত ভাইৰেল হৈ পৰিছিল য'ত দেখা গৈছিল যে সুৰৰ লগতে গায়কৰ নৃত্য আৰু শৈলীও কিছুমান লোকে চিত্ৰিত কৰিছিল ইতিমধ্যে ভিডিঅ'টো দেখিছে তাৰ পিছতেই সমাজপ্ৰিয় লোকৰ পৰা বহুতো প্ৰতিক্ৰিয়া আহিছে কিন্তু এইবাৰ অনুৰূপ ঘটনা পুনৰাবৃত্তি ঘটিল আন এটা ভাইৰেল ভিডিঅ'ত দেখা গৈছে যে পুৰুলীয়াৰ এটা জনপ্ৰিয় গানৰ সুৰত হৰিনাম সংকীৰ্তনৰ অনুষ্ঠানৰ মাজতেই কেইবাগৰাকীও মহিলাই নৃত্য কৰি আছে গীতৰ তালে তালে এয়া উদণ্ড নৃত্য সঁচাকৈ উচিত নে এনে নৃত্য প্ৰয়োজন আছিল নে কীৰ্তনত এনে নৃত্যৰ এনে কাৰ্যৰ বিৰোধিতা কিয় নকৰে তাত বহি চাই থকা লোকসকলে হৰিনাম কীৰ্তনৰ নামত এই বহুৱালি কিয় ভিডিঅ'টো ইতিমধ্যে ফেচবুকত 20 লাখৰো অধিক লোকে চাইছে বহুতে ভিডিঅ'টোৰ প্ৰতি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে সকলোৱে প্ৰশ্ন কৰিছে যে এইটো কীৰ্তন নে ব্ৰেক ডান্স আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল বেছিভাগ লোকে এইটো অনুভৱ কৰে যে ধৰ্মীয় অনুষ্ঠানৰ মাজত ওলাই অহা এনে ভিডিঅ'বোৰে সামাজিক অৱনতি ঘটাইছে ঠিকেই একে কথাত ভিডিঅ'টো দেখি সকলোৱে হতবাক হৈ পৰিছে নিজেক্স টাইমছ গুৱাহাটী